আত্মসমর্পণৰ বাবে সাজুনে বহুল হল তোমাৰ শিকার হৈ থাকিব নোৱাৰো মিউসা ৰিয়েক্ট নকৰিবা আমি স্টেলা কষ্ট দিব নোৱাৰো কিন্তু তাই প্ৰকৃততে স্টেলা নহয় আঙুঠি অবিহনে তাইৰ শক্তি নাথাকে বহুত হল আৰু মূৰ্খ হাজিব নোৱাৰা তোমালোকে ঠিকেই কৈছা অকমানি পৰি তোমালোকক শেষ কৰি দিয়াৰ সময় আহিছে আৰু নিজৰ ৰূপত আহো আকৌ এবাৰ Robosun Robo, Robo, Mokarni Robo, madam. Nitsoy not. Stella, I'm really sorry. I had to put one in the corridor. Kyo, Kujisa? Yeah, tomorrow, Bulnohoi. It is tomorrow, get copies. I saki. Tomorrow, get your busy one, Iniki. I'm a stellar out to lag. বিচাৰি ষ্টেলা মোৰ শক্তি এটা কিয় বেয়া পাই হেঁচ আমাৰ ধৰিছে তোমালোকে সোনকাল কৰাটো ভাল হ'ব এই আঙুঠিটো আমাৰ বাবে বৰ মূল্যৱান আমাক এই আঙুঠিটো যিকোনো প্ৰকাৰে লাগিবই বুজিলি সময় গৈ আছে এতিয়াই সিদ্ধান্ত লোৱা ষ্টেলাৰ জীৱন নে আঙুঠিটো